কংগ্ৰেছৰ ভিতৰচোৱা জোকাৰণি সৃষ্টি কৰিব পৰা এটা খবৰ 48 ঘণ্টাৰ ভিতৰত কাৰ্যকৰী সভাপতি APCCৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীৰ নেতৃত্বত বহু নেতায়ে দল ত্যাগ কৰাৰ কাৰণে ইতিমধ্যে সাজু হৈছে। কেমেৰা পাৰ্চন কানুতাইৰে দেখুৱাব, নবজ্যোতি তালুকদাৰ আছে APCCৰ ভাইচ প্ৰেচিডেণ্ট, আমি পোনে পোনে তেখেতৰ পৰা জানিম আপোনালোকে কংগ্ৰেছ ত্যাগ কৰিবৰ কাৰণে সাজু হৈছে, কথাটো হয়নে? কংগ্ৰেছ ত্যাগ কৰিবৰ কাৰণে সাজু হোৱা নাই। আমি যিবিলাক নেকি বিষয় বাবদ আছিলোঁ, আজি মই গুৱাহাটী ডিষ্ট্ৰিক্ট কমিটিৰ সভাপতি আৰু অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ উপসভাপতি, আমি এই পোষ্টবিলাকৰ পৰা ৰিজাইন দিম। আমি 9 তাৰিখে আমাৰ সভাপতি আহিব, আজি তেখেত দিল্লীত গৈ আছে, 9 তাৰিখে তেখেতক আমি এখন স্মাৰকপত্ৰ দিম। আমাৰ বহুত ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট আৰু বহুত অফিচ বিয়াৰে ইতিমধ্যে পদত্যাগ কৰিবৰ কাৰণে, দলৰ পৰা পদত্যাগ নহয়, নিজৰ পষ্টৰ পৰা পদত্যাগ কৰিবৰ কাৰণে সাজু হৈছে। কাৰণটো আপোনালোকে নিশ্চয় জানে, এই যি তিনিজন MLA আছিলে, এই MLA তিনিজনে যিটো নেকি অমিত কৰ যাত্ৰাত অংশগ্ৰহণ কৰিলে, যাৰ ফলত আমাৰ অসমৰ চাৰিও কোণৰ পৰা কৰ্মীসকল দুঃখিত হৈছে আৰু তেখেতসকলৰ দুখৰ কাৰণে আমিও বিশেষকৈ দুঃখিত। কিন্তু আমি বিশেষ একো কোৱা নাছিলোঁ, যদিও কৰ্মীসকলৰ যিটো বিশেষ কাৰণে আমাক ফোন কৰি আছে, তাৰ কাৰণে আমি ভাবিছোঁ হয় এই 3জন MLAৰ ওপৰত বিহিত ব্যৱস্থা লওক, নহয় তেখেতসকলে কৰ্মীসকলৰ সন্মুখত ক্ষমা খোজক। ৰাণা গোস্বামীৰ নেতৃত্বৰ এই ব্যৱস্থা ল'বৰ কাৰণে আপোনালোক আগবাঢ়িছে? তেখেত ৱৰ্কিং প্ৰেচিডেণ্ট, আমাৰ এটা কথা বতৰা চলিছে, তেখেতৰ নেতৃত্বতে এইটো গোটেইখিনি আগবাঢ়িব। ৰাণা গোস্বামী, আপুনি নবজ্যোতি তালুকদাৰ আৰু কোন কোন থাকিব? আমাৰ ষ্টেটৰ অফিচ বিয়াৰ বহুত আছে, ৰামান্না বৰুৱা আছে আদি কৰি বহুত আছে, তেখেত এডমিনিষ্ট্ৰেশ্যন জেনেৰেল চেক্ৰেটাৰী আছে, আমাৰ আৰু বহুত আছে, মই নামবিলাক নকওঁ কাৰণ আমাৰ স্মাৰকপত্ৰখন সাজু হৈ আছে। ইমান সংখ্যক লোকে দিব ৰিজাইন? আমি স্মাৰকপত্ৰখন আপোনালোকক 9 তাৰিখে দেখুৱাই দিম, তাতে আপোনালোকে দেখা পাব। সভাপতি ভূপেন বৰাৰ সৈতে আপোনালোকৰ এই বিষয়ত কথা পাতিছিলে, কি ক'লে তেখেতৰ পৰা, আপোনালোকে কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া পালে যাৰ বাবে আপোনালোকে আজি এই সিদ্ধান্ত ল'বলৈ আগবাঢ়িছে? মই কথা বতৰা তেখেতৰ লগত পতা নাই, মই কৰ্মীসকলৰ যিটো নেকি দুখ, সেই দুখৰ প্ৰতি মই সমভাৱী হৈছোঁ, তাৰ কাৰণে তেখেতক আমি 9 তাৰিখে স্মাৰকপত্ৰ দিম আৰু 48 ঘণ্টা টাইম দিম। 11 তাৰিখে আমাৰ ইনচাৰ্জ জেনেৰেল চেক্ৰেটাৰী আহিব AICCৰ জিতেন্দ্ৰ সিং ছাৰ, তেখেতক এই স্মাৰকপত্ৰখন দিয়া হ'ব আৰু 48 ঘণ্টা সময় দিয়া হ'ব। আপোনালোকৰ এই সিদ্ধান্তৰ সৈতে সহমত প্ৰকাশ কৰি কোনো বিধায়ক আছে নেকি আপোনালোকৰ তালিকাত? চাওক, বিধায়কৰ কথাটো মই ভালকৈ নাজানিম, মই মোৰ কথা কৈ আছোঁ আৰু ৰাণা গোস্বামীৰ নেতৃত্বত হ'ব সেইটো মই জানো। এটা ডাঙৰ জোকাৰণি, কাৰণ ৰাণা গোস্বামী APCCৰ প্ৰেচিডেণ্ট, আপুনি ভাইচ প্ৰেচিডেণ্ট, আপোনালোকৰ দলৰ ভিতৰত কাৰ্যব্যৱস্থা চলাই নিবৰ কাৰণে অচল হৈ পৰিব এইধৰণৰ যদি আপোনালোকে সিদ্ধান্ত লয়, গতিকে সময়ো বান্ধি দিছে বুলি আপোনালোকে গম পাইছোঁ। চাওক, নেতা নাথাকিলেও হ'ব, কৰ্মী থাকিব লাগিব, কিন্তু কৰ্মী যদি নাথাকে নেতা থাকিও লাভ নাই। গতিকে আজিৰ দিনত কৰ্মীৰ দুখ আছে, কৰ্মীৰ দুখৰ লগত আমি সমভাগী হ'বই লাগিব। তিতাবৰ সমষ্টিৰ বিধায়ক ভাস্কৰ বৰুৱা, আব্দুল বাতিন খণ্ডকাৰ, এনেদৰে 3গৰাকী বিধায়কৰ কথা আপোনালোকে, এইকেইগৰাকী বিধায়কে অমিত কলহত যাত্ৰা অংশগ্ৰহণ কৰাৰ কাৰণে এই সিদ্ধান্ত লৈছে ৰেকিবুদ্দিন আহমেদ লগত? হয় হয় হয়, 3জনৰ কাৰণে লোৱা হৈছে, আৰু কৰ্মীখিনিৰ কাৰণে আমি চিন্তা কৰিব লাগিব। দিন নাই ৰাতি নাই, ৰ'দে বৰষুণে তেখেতসকলে BJPৰ বিৰুদ্ধে ৰাইজৰ হকে কাম কৰি আছে, আৰু এইকেইজনে কংগ্ৰেছ দলৰ MLA হৈ যি কাম কৰি আছে, কংগ্ৰেছ দলৰ প্ৰতি বিশ্বাস কৰ্মীসকলৰ উঠি গৈছে, লাহে লাহে উঠিব, গতিকে তেখেতসকলৰ কাৰণে আমি কাম কৰিব লাগিব, ৰাইজৰ হকে আমি কাম কৰিব লাগিব। ৰাইজে আজি BJPক আঁতৰাই লৈ গৈ আছে, গতিকে আমি ৰাইজৰ লগত থাকিবই লাগিব। ইমান সময়সীমা বান্ধি দিছে আপোনালোকে? আমি 9 তাৰিখে স্মাৰকপত্ৰ দিম, 48 ঘণ্টাৰ সময়সীমা বান্ধি দিম, 48 ঘণ্টাৰ পিছত আপোনালোকে বিষয়বাব ত্যাগ কৰিম। এটা কঠোৰ সিদ্ধান্ত, এই সিদ্ধান্তই অসমৰ উজনিৰ পৰা নামনিলৈ সকলো স্থানতে সকলো স্তৰৰ আপোনালোকৰ কৰ্মীৰ মাজত যথেষ্ট জোকাৰণি সৃষ্টি কৰিব, দলৰ ভিতৰত কিন্তু ভাগি যোৱাৰ সম্ভাৱনা আছে, আগত নিৰ্বাচন আহি আছে। এই 3জন MLA গোটেই অসমখনত জুই জ্বলাই দিছে কংগ্ৰেছৰ মাজত, কংগ্ৰেছৰ কৰ্মীসকল হতাশ হৈছে, কংগ্ৰেছৰ কৰ্মীকেইজন হতাশ হৈছে, যিমান কংগ্ৰেছৰ কৰ্মী আছে হতাশ হৈছে এই 3জন MLAৰ কাৰণে। কোন কোন? ৰেকিবুদ্দিন আহমেদ, আব্দুল বাতেন খণ্ডকাৰ আৰু ভাস্কৰ বৰুৱা, তেখেতসকলতো মূৰ্খ নহয়, নহয় মূৰ্খৰ দৰে তেখেতসকলে কিয় কাম কৰিছে, কাম কৰিব নাপায়, তেখেতসকলক কৰ্মীসকলে জিকাই লৈ গৈছে, নেতা কৰিছে, গতিকে তেখেতসকলে কৰ্মীৰ কাৰণে চিন্তা কৰিব লাগে, নিজৰ ব্যক্তিগত স্বাৰ্থৰ কাৰণে চিন্তা কৰি তেখেতসকলে বেয়া কাম কৰিছে। অমৃত কলহ যাত্ৰাটো এটা চৰকাৰী অনুষ্ঠান, জুই কেনেকৈ জ্বলালে এই কথাটো বা কেনেকুৱা ধৰণৰ আপোনালোকে অপকাৰ অনুভৱ কৰিছে? BJPৰ সকলো কাৰ্যসূচী যে চৰকাৰী কাৰ্যসূচী বুলি কয় ন, আমি কিছুমান কাৰ্যত তেখেতক অংশগ্ৰহণ নকৰোঁ, কাৰণ তেখেতে চৰকাৰী কাৰ্যসূচী বুলি কৈছে যদিও তাতে তেখেতৰ ৰাজনীতি নিহিত হৈ আছে, কাৰণ যিবিলাক পঞ্চায়তৰ সদস্য আছে, যিমানে নেতা কৰ্মী আছে, তেখেতসকলক বহুতো কথা কৈছে এনেকুৱা যে তেখেতসকলে অংশগ্ৰহণ নকৰিলে অমুকটো কাটি দিম, অমুকটো দিম, অৰুণোদয় আঁচনি কাটি দিম, বা বহুত কিবাকিবি কৈছে, ছেল্ফ হেল্প গ্ৰুপবিলাকক কৈছে তেখেতসকলে আঁচনি নাপাব, গতিকে এইটোতো ৰাজনৈতিকভাৱে BJPয়ে কাম কৰিছে, কেনেকৈ হেৰি চৰকাৰী কাৰ্যসূচী হ'ব, তেখেতসকলে মুখত কৈছে চৰকাৰী কাৰ্যসূচী, কিন্তু তেখেতসকলে ৰাজনৈতিক কাৰ্যসূচী, আমি জানো এই বিষয়ে, আমিও ৰাজনৈতিক দলৰে কৰ্মী বা নেতা হৈ আমি কাম কৰি আছোঁ। ভাস্কৰ বৰুৱাৰ নাম বাৰে বাৰে বিতৰ্কত সোমাই পৰে, যেতিয়াই ঘটনা হয় তিতাবৰ বিধায়কগৰাকীৰ নাম আহি পৰে আৰু তেতিয়া চৌকছ নটিচ দিয়াৰ নিচিনাও কাহিনী আহে
দেখিবলৈ পোৱা যায়, বারে বারে কিয় সন্দেহ আপত্তত আহে, আপোনালোকে কিয় ক্লিয়ার কিয় হব পৰা নাই? রেকিবুদ্দিন আহমেদ, আব্দুল বাতিন খন্দকার, চাওক এই কেইজনে কি করেছে কি করে তেখেতকলে, যে তেখেতক কি ট্রেপত পড়িছে তেখেতকলে জানে, কিন্তু আমি ভাবিছো তেখেতকলে কিবা ট্রেপত পড়িছে, ট্রেপত করে এই কাম করেছে, কারণ তেখেতকলে কংগ্রেসক যি হিসাবে বিত্রে করে গৈ আছে এইটো তেখেতকলে কিবা ট্রেপত পড়ি আছে, বিজেপি ট্রেপত পড়ি আছে, গতিকে তেখেতে ট্রেপত পড়িছে নে কি করেছে রাইজ আমার কর্মীসকলের সন্মুখত কোৱাটো উচিত বলে আমি ভাবো। কংগ্রেসের প্রতি মোহভঙ্গ হয়েছে নাকি তিনি বিধায়কর? মোহভঙ্গ হয়েছে নে হওয়া নাই মই নাজানো, কিন্তু তেখেতকলে যিটো কাম করেছে সেইটো আমি গৰিহণা দিছো। আপোনালোকৰ সিদ্ধান্তটো কঠোৰ সিদ্ধান্ত হব, 48 ঘণ্টা সময় বান্ধি দিছে, কর্মীসকল ক্ষমা খোঁজক, নহলে তেখেতকলে বিহিত ব্যবস্থা লোক, সেইটো হাইকমান্ডের সভাপতির প্রতি অসন্তুষ্ট। আপনি কি কলে সভাপতি, আপনার সভাপতির প্রতি অসন্তুষ্ট? না, সভাপতির উপর অসন্তোষের কোনো কারণ নাই, কারণ তেখেতে কংগ্রেসের কারণে দিন নাই রাতে নাই ঘুরি ফুড়িছে, তেখেতে যেটু কাম করেছে তেখেতের প্রতি আমি সন্তুষ্টি প্রকাশ করছো, কিন্তু কর্মী সকলে এই তিনজন এমএলএর কারণে যেটু কাম করেছে সভাপতি অকলে কিমান দূর করব, গতি সভাপতির লগত আমি সঙ্গ দিব লাগিব, সঙ্গ দিয়ার কারণে তেখেতক আমি মেমোরেন্ডাম খন দিছো, মেমোরেন্ডামত তেখেতে কি দায়িত্ব লয় তারপরে সন্তুষ্টি অসন্তুষ্টির কথা আহিব। তেওঁৰ সিদ্ধান্ত লোৱাৰ এক্তিয়াৰত পৰে যেহেতু সভাপতি পদত আছে, এতিয়ালৈকে ব্যৱস্থা লোৱা নাই আপোনালোকৰ ফালৰ পৰা কোৱা হৈছিলে বা তেওঁ গম পায়, গতিকে ইয়াত ডেফিনেটলি অসন্তুষ্টি কথা আহিব অলপ? নাই নাই, তেখেতক আমি তেনেকৈ আলোচনা হোৱা নাই আমাৰ অফিচিয়েলি, আমাৰ এতিয়াহে আৰম্ভ হৈছে যে আমি এখন অফিচিয়েলি তেখেতক স্মাৰক পত্ৰ দিম, তেখেতে স্মাৰক পত্ৰৰ ওপৰত যিটো দায়িত্ব ল'ব সেই দায়িত্বটো যদি আমাৰ কর্মীর ক্ষেত্র কর্মীবিলাকৰ সন্তুষ্টির ক্ষেত্র নলয় তেতিয়া তেখেতৰ ওপৰত আমি অসন্তুষ্টি প্রকাশ করি। নোটিছৰ কথা ভাবিব নেকি তিনি বিধায়কৰ সন্দৰ্ভত? চাওক এতিয়া তেখেতসকলে হাইকমান্ডে কি করে কি নকৰে সেইটো আমি 9 তাৰিখৰ পিছত গম পাম, আৰু 9 তাৰিখৰ পিছত পৰৱৰ্তী কাৰ্যত আমি আমাৰ দায়িত্বটো কেনেকৈ পালন কৰি আপোনালোকে চাই থাকিব। এজন বিধায়কৰ বিৰুদ্ধে কি ব্যৱস্থা লোৱাটো বিচাৰে, যেহেতু আপোনালোকে ৰিজাইন দিয়া পৰ্যন্ত গৈছে ভাৰ? চাওক তেখেতলৈ কৰ্মীসকলৰ ওপৰত ক্ষমা খোজক, ক্ষমা খুজিব লাগিব 100% পৰিব, ক্ষমা খুজক, কর্মীসকলে কব, কর্মীসকলে যি কয় সেইটোৱে হব, মই মোৰ কথা কলে কর্মীয়ে নুশুনিব পাৰে, কর্মীৰ কথা মতেহে মই কাম কৰিম। দল কেনেকৈ চলাব, নির্বাচন আহি আছে, 24 লোকসভা নির্বাচন 26 দূর আছে, এনেদরে হলে কেনেকৈ হব, বিধায়কে যদি এনেকুৱা ধৰণৰ হয় বুলি আপোনালোকে ভাবিছে, এতিয়া আপোনালোকৰ এই খবৰ গ্ৰাছৰুট লেভেললৈকে গৈছে, গতিকে কেনেদৰে দল চলাব আপোনালোকে? আমি দল চলাবৰ কাৰণে এই তিনিজনৰ ওপৰত বিহিত ব্যৱস্থা ল'ব লৈছোঁ, এইকেইজন থাকিলে আমাৰ দল চলোৱাৰ সমস্যা আহি পৰে পৰিব, গতিকে তেখেতসকলৰ বিহিত ব্যৱস্থা লৈ তেখেতে ক্ষমা খোজক, দল চলি থাকিব, এতিয়াও চলি আছে। যদি আপোনালোকৰ মতে তেওঁলোক দোষী বা তেওঁলোকে ভুল কৰিছে, ইমান চল বা এনেকুৱা ধৰণৰ সুবিধা কিয় পালে, আপোনালোকৰ দলৰ ভিতৰত শিথিলতা নিশ্চয় আছে? চা কৰোণা কিয় হ'লে গম পালেনে? কোনো গম নাপায় কৰোণা কিয় নহয়, ক'ৰ পৰা কি আহিল, এখেতসকলে কৰোণা টাইপেই বস্তু, এখেতসকলে কৰোণা বেমাৰটো আমাৰ কংগ্ৰেছ দলত কেনেকৈ আহিল আমি নাজানো, চাই ল'ম কোনটো চাইনাৰ পৰা আহিল নে বিজেপিৰ পৰা আহিল নে ক'ৰ পৰা আহিলে পিছলৈ আমি গম পাম লাহে লাহে। তিনি বিধায়ক কৰোণাৰ সৈতে তুলনা কৰিছে, কৰোণা কাৰণে বিষাক্ত ভাইৰাছ, তেখেতসকলক আমি এটা এইটো ইনজেকশ্যনটো দিব লাগিব, তাৰপিছতে কামটো ইনজেকশ্যন কি হ'ব পাৰে, ইনজেকশ্যন কৰ্মীয়ে দিব, ইনজেকশ্যন আহি আছে সমষ্টিত নে বেলেগত, ইনজেকশ্যন আহি ইনজেকশ্যন কৰ্মীয়ে দিব, হাইকমাণ্ড আছে, এইটো কৰোণাৰ ইনজেকশ্যনটো আমি ৰেডি ৰাখিছোঁ। সুধিছোঁ, আপোনালোকে এটা সিদ্ধান্ত লৈছে, আপুনি ভাইচ প্ৰেচিডেণ্ট হয় APCCৰ, ৰিজাইন দিবলৈ গৈছে এই পদৰ কাৰণে, এইটো এটা ডাঙৰ সিদ্ধান্ত। প্রথম কথা, মই দলৰ পৰা কেতিয়াও পদত্যাগ নকৰো, আমি পষ্টৰ পৰা ৰিজাইন দিম, কাৰণ আমি কৰ্মীয়ে আমাক কৈছে যে আপোনালোক থাকোঁতে এইবিলাক মানুহ কেনেকৈ কি কৰে, আপোনালোকে পষ্টত বহি আছে, গতিকে আমি সেইকাৰণে কৰ্মীৰ সন্মানৰ ক্ষেত্ৰত কৰ্মী দুখিত হোৱাৰ কাৰণে আমি পষ্টৰ পৰা ৰিজাইন দিব ওলাইছোঁ, গতিকে এতিয়া হাইকমাণ্ডৰ দায়িত্ব এই তিনিজন MLAৰ ওপৰত কি দায়িত্ব লয়, কাৰণ তেখেতসকলে আল্টিমেটলি এই ৰাজ্যিক ভ্ৰমণতো সোমাব নোৱাৰিব, যিহেতু তেখেতসকলে যি কিবা নকৰে কৰ্মীৰ সন্মুখত যদি ক্ষমাও নোখোজে নহয়, কৰ্মীয়ে তেখেতৰ ওপৰত বিহিত ব্যৱস্থা ল'ব বুলি মই ভাবিছোঁ। লুইত নৱজ্যোতি তালুকদাৰ, ভাইচ প্ৰেচিডেণ্ট APCC, ইতিমধ্যে জনাইছে 48 ঘণ্টা সময় বান্ধি দিছে, তাৰ ভিতৰত ব্যৱস্থা নল'লে তেওঁলোকে যি নিজৰ পদবীত আছে সেই পদবীৰ পৰা ত্যাগ কৰিব।